মন্দিরত কই কম নহয় বিজেপি কার্যালয় দিল্লির মুখ্য কার্যালয়ৰ দৰে খুবিখাল গুৱাহাটীৰ বাজপেয়ী ভৱন বেলতলাৰ বাজপেয়ী ভৱন মুকলি কৰি ঘোষণা গৃহমন্ত্ৰী অমিত শাহৰ গুৱা বিজেপিৰ খুবিখাল ৰাজ্যিক কার্যালয় মুকলি চাৰিবিঘা মাটিত 30 কোটি টকা ব্যয়ৰে নিৰ্মাণ বিজেপিৰ খুবিখাল অট্টালিকা বিজেপি দলটোৰ মূল মন্ত্ৰ কার্যালয় কাৰ্যকৰ্তা কাৰ্যপন্থা আৰু কোপ এই চাৰিটা মন্ত্ৰ আগত ৰাখি বিজেপিয়ে মুকলি কৰে বেলতলাৰ এই ছয় মহলীয়া কাৰ্যালয় উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকি গৃহমন্ত্ৰীগৰাকীয়ে দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ৰ লগত তুলনা কৰে গুৱাহাটীৰ ৰাজ্যিক কাৰ্যালয়ক मैं ऊपर जाकर देख कर आया हूं मित्रों असम का हमारा कार्यालय दिल्ली मुख्यालय से एक तसु भी नीचे नहीं है बल्कि थोड़ा बढ़कर इतना आधुनिक कार्यालय यहां देखकर मन को बहुत शांति और संतोष का अनुभव होता है আনহাতে এই অনুষ্ঠানতে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডাই মুকলি কৰে নখন জিলাৰ জিলা কাৰ্যালয় মুকলি কৰি নাড্ডাৰ ঘোষণা 512টা জিলা কাৰ্যালয় নিৰ্মাণৰ পৰিকল্পনা আছে বিজেপিৰ আৰু হামাৰি হি পাৰ্টি এছি হে জিসকা কাডৰ ভি হে আৰু জিসকো জনতা কা সমৰ্থন ভি হে এছি পাৰ্টি হে তো এক মাত্ৰ ভাৰতীয় জনতা পাৰ্টি এই অনুষ্ঠানতে বিজেপিৰ জ্যেষ্ঠ কাৰ্যকৰ্তাক চৰণ ধুই আশীৰ্বাদ লয় ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 2019 তাৰিখে ভাৰতবৰ্ষৰ সন্মানীয় গৃহমন্ত্ৰী অমিত শাহ ডাঙৰীয়া যি সময়ত ৰাষ্ট্ৰীয় সভাপতি আছিলে তেখেতে এই কাৰ্যালয়ৰ ভূমিলৈ আহি এই কাৰ্যালয়ৰ আধাৰশিলা স্থাপন কৰিছিলে আজি মই গৌৰৱ অনুভৱ কৰোঁ যে সেইগৰাকী অমিত শাহ ডাঙৰীয়া আৰু জে পি নাড্ডা ডাঙৰীয়াৰ কৰ কমলেৰে আজিৰ দিনটোত আমি ভাৰতীয় জনতা পাৰ্টীৰ এই কাৰ্যালয় শুভ উদ্বোধন কৰি আমাৰ কাৰ্যকৰ্তাসকলৰ বাবে আমি সমৰ্পণ কৰিব পাৰিছোঁ এই অনুষ্ঠানতে 40খন সাংগঠনিক জিলাত প্ৰদান কৰা হয় একোখনকৈ বলেৰো 8 মৰ্চাক প্ৰদান কৰা হয় একোখনকৈ স্কৰপিঅ' বাহন 3-দিনীয়া ভ্ৰমণ কাৰ্যসূচীৰে গুৱাহাটীত উপস্থিত গৃহমন্ত্ৰী অমিত শ্বাহ আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা শুকুৰবাৰে বিয়লি বৰঝাৰ বিমানবন্দৰত উপস্থিত হয় দুই হাই প্ৰফাইল নেতা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেইবাগৰাকী জ্যেষ্ঠ নেতাৰ উপস্থিতিত উষ্ম আদৰণি জনোৱা হয় শ্বাহ আৰু নাড্ডাক বিয়লি কইনাধৰত বানপানী সমস্যা সন্দৰ্ভত বৈঠকত মিলিত হয় গৃহমন্ত্ৰী অমিত শ্বাহ নিশাটো কইনাধৰতে কটাই শনিবাৰে এনেদৰে কেইবাটাও বিশাল কাৰ্যসূচীত অংশগ্ৰহণ কৰে গৃহমন্ত্ৰী অমিত শ্বাহ আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই ব্যুৰো ৰিপৰ্ট অসম লাইভ 24